দেহী আগবঢ়াইছে লোটাস ম্যাট জেল SPF 50। ইয়ে ক্রিম নহি, ইনোভেটিভ লাইটওয়েট জেল হে জো ইজিলি অ্যাবজর্ব হো যায়। ভে স্মল মিউচুয়াল ফান্ড সহি হে আইডিয়া 4G ম্যান ফোর্স কন্ডম আর ইন্ডিকা ইজি হেয়ার কালার। আপুনি লক্ষ্য কৰিছেনে, বাইদেউ কিন্তু অলপো কৰা নাই, মানে ভয়টো খুৱাই নাই, বৰং ঘটনাটো ঘটাৰ লগে লগে টাউনৰ পৰা তেওঁৰ কোনোবা এজন বন্ধু আহি কোৱাটাৰ পালেগৈ। মই মহান নহয় বাইদেউ, মই এজনী বদনামী ছোৱালী, এটা ডাঙৰ বদনাম লৈ জীয়াই থকা এজনী সাধাৰণ ছোৱালী, অতি অতি সাধাৰণ ছোৱালী। কেতিয়া আহিব জানো? আহিবা নাই, সিহঁত বা জীয়াই আছেনে নাই কোনে জানে। নাই নাই, তেনেকৈ নক'বা, মোৰ বৰ্ণিলৰ একো নহয়, সি যতে আছে ভালে আছে, মোৰ কাষলৈ নহাকে তাক কলৈকো যাবলৈ নিদিওঁ। তাৰমানে তুমি সৰুবৰ লগত সা সম্পত্তি কথা পাতিছা? অঁ পাতিছোঁ, পাতিব লাগিব, মোকো তাৰ আধা ভাগ লাগিবই, আৰু যদি মই মিলা মিছা কৰি ভাগ নাপাওঁ তেনেহ'লে মই আইনৰ কাষ চাপিবলৈ বাধ্য হ'ম। কথাষাৰ মনত ৰাখিব। এই জাকে আকৌ কিহৰ মেকুৰী চুপ লৈ আছে হে, মোক আকৌ কিবা জটপটত পেলাব নেকি বাৰু। সিহঁতৰ সন্মুখেদি যোৱাতকে এইফালে বাট লোৱাই ভাল। কি হ'ল আশা বাইদেউ, আমাক দেখি দেখোন একেবাৰে আপুনি উভতিবলৈ ধৰিলে। হাই, তহঁতক দেখি আকৌ কিয় উভতিম, এই আহি থাকোঁতে মানে পিতিকে কথা এটা মনত পৰিল। কি? এই যে আমাৰ অনুমতি বাইদেউ, বুঢ়াইজনী খবৰ এটা লোৱা কথা আছিলে, আহিছো যেতিয়া বোলো একেবাৰে সোমায়ে যাওঁ, আহোঁ দে। ৰ'বচোন ৰ'ব, আপোনাৰ লগত মোৰ কথা এটা আছে। কি? আপোনাৰ এই আমাৰ ডাক্তৰনী বাইদেউৰ লগত কেনেকুৱা? ইয়াই মোৰ আৰু কেনেকুৱা হ'ব, আমি সাধাৰণ আশা কৰ্মীহে, বাৰুতে হেলা আছোন। তই ৰচোন, কাকো নকবি আকৌ, ডাক্তৰনী বাইদেউ মেডিকেললৈ অহাৰ পৰা আমাৰ কেছ পাতি নাইকিয়াই হ'ল আৰু। পিছে এতিয়া চিনাকি হোৱাই নাই নেকি? ইয়া কিয় নহ'ম, পিছদিনাখনে মোক মাতি লৈ গৈছিল নহয়। কিয়? দিনকাই। অ কওক বাইদেউ। কি হ'ল দিনকাই, আজিকালিচোন মোৰ খবৰে নোলোৱা তুমি। কিয় তেনেকৈ কৈছো, মইচোন আজিয়ে ৰাতিপুৱা গৈছো। আজি আদিত্য আহিছে, তোমাৰ খবৰ লৈছিল, তুমি জানো তেখেতক এবাৰ দেখা কৰি নাহিবা, মোৰ কোৱাৰ্টাৰতে আছে। তেওঁ অকলে আছে নেকি? দীপা আছে, হলেও ছোৱালী এজনীৰ লগত অকলে থাকিব ভাল নাপাব নহয়, তুমি নহলে এটা খবৰ লৈ আহিবা, তেওঁ ভাল পাব। হ'ব বাইদেউ, মই খবৰ লৈ আহিছো। তাৰ মানে তাই দীপাৰ বাবে ইয়াত যুঁজিবলৈ আহিছে, ঐ শুনিলি নহয়? তাকেইতো, মই আমাৰ ভূঞাদাক কৈছো নহয়, লোৱ ভূঞাদা, এজনী ডাক্তৰনীয়ে হৈ আহিছেনে নে ইলেকশ্যন চিলেকশ্যনৰ কামতহে আহিছে? হেৰৌ, ডাক্তৰনী হয়নো বাৰু এইবিলাক কাম কৰিব লাগে নে কচোন? আচলতে তাই ইয়াত বেলেগ উদ্দেশ্য লৈ আহিছে। মই কোৱা কথাটো মানে সঁচা? তাই গিৰিয়েক ইনেই অকালতে মৰা নাই, গিৰিয়েক মৰাৰ পিছতো কেইবাজনো বন্ধুৰ লগত বোলে তাই হলি গলি, আৰু এতিয়াও কোনোবা কোনোবা বন্ধু ইয়ালৈ অহা যোৱা কৰিয়ে থাকে। অ বাইদেউ, আৰু এতিয়াও বোলে কোনোবা এজন বন্ধু আহি গাড়ীলৈ সোমাইছেহি, আৰু সেইবাবে তাই এতিয়াও এই ডক্তৰ খানালৈ অহাই নাই। কি কথা শুনিলো হেৰৌ, হেৰৌ দেখাত দেখোন একেবাৰে সতীৰ নিচিনা। আচ্ছা বাইদেউ, আপুনি এটা কাম কৰিব পাৰিব নেকি, সেই বন্ধুজন এতিয়া কেনে অৱস্থাত আছে চাই আহিব পাৰিব নেকি? নাই নাই প্ৰভু, মোকলৈ এইবোৰ দায়িত্ব নিদিবি পাই। এইটোনো কিবা কথা হ'লনে, আপুনি আশাকৰ্মী, আপুনি যেতিয়াই তেতিয়াই যাবলৈ পাৰে,
কিবা কথাত আপুনি ডাক্তৰনী বাইদেউ বা দীপাক লগ ধৰিবলৈ যাওক, তেতিয়া আপুনি সিহঁত কেনে পৰিৱেশত আছে গম পাব। আৰু সেই বন্ধুজন যে, সেই বন্ধুজন কেনেকুৱা সেইটো আপুনি বুজিব পাৰিব। নাই নাই, মোক এইবিলাক দায়িত্ব নিদিবি অ। আরে ও বাইদেউ শুনকচোন, এ কি নহল, এইটো ৰাখক, এইটো ৰাখক, এইবিলাকনো কেলে দিব লাগে। আৰু শুন, মই আকৌ এনেকুৱা তিৰোতা নহয়, আৰু তহঁতৰ কথা ৰাখিব নোৱাৰিহে মই এইবোৰ কৰিছো। তই ইয়াতে থাকিবি, মই পিতিককে যাম আৰু পিতিককে আহিম। বাইদেউ দেখোন এতিয়া মেডিকেলতে আছে, তাৰমানে বন্ধুজন গ'লগৈ নেকি। এবাৰ চাই অহাই মংগল হ'ব, যাওঁ। কোৱাটাৰৰ ভিতৰত দীপা আৰু বন্ধুজন অকলে অকলে। অ' ভগৱান, এইবোৰ কি ঘটিছে! মানে বৰুণে কোৱা কথাবোৰ সঁচা? ই চিচি চিচৈ, ডাক্তৰনী বাইদেউ নিচিনা মানুহ এজনী এনেও এইবোৰ কাম কৰিব লাগেনে? হে ভগৱান, দীপা আৰু বন্ধুজনক অকলে এৰি, হে ভগৱান কৃষ্ণ। এই আশা বাইদেউ হ'ব আমাৰ প্ৰধান ইনফৰ্মাৰ, তাৰ সকলো গোপন কথা এই আশা বাইদেউ আমাক দিব। আৰু এয়াই নহয়, তাই আচলতে এম এম ৰেডিঅ', এই সকলোবোৰ কথা তাই চাৰিওফালে গাই ফুৰিব। এইবাৰ 50-100 টকাতে 1000 টকীয়া কাম কৰিব পৰা যাব। কথা একে বিষমেই, মোৰটো একে মোৰ চোৰ ঘূৰাই গৈছিলে, কেনেবাকে সেইখন পাইছোহি। হেৰৌ কওকচোন, কওক ঘটনা কি? ৰ পানী অকণ খাই লওঁ, পিছল হৈ গৈছে। মোক দিয়ক, লওক, জলদি খাওক আৰু কওক। এতিয়াহে একেবাৰে তপ আহিছে, হেৰৌ জিভাখন একে শুকাই গৈছিল। তাইনো শুকাবনো কিয় হেৰৌ? আৰে ৰবচোন, আপোনাৰ কথা এতিয়া ক'ব নালাগে, প্ৰথমে কওক আপুনি কোৱাটাৰত কি দেখিলে সেইটো কওক। তহঁতে যি সন্দেহ কৰিছিলি তাতকে কথা বিষমেই। মানে কোৱাটাৰত ডাক্তৰনী আৰু এই বন্ধুজন একেলগে আছে, দীপা বোধহয় বাহিৰত আছে। সেইটো দীপা বাহিৰত নহয়, বাহিৰত আমাৰ বাইদেউহে। মই মেডিকেলত সোমাইহে দেখিলোঁ আমাৰ ডাক্তৰনী বাইদেউ মেডিকেলতে আছে। আৰু দীপা, হেই এইটো মোৰ কথাটো শুনি লচোন। মই যেতিয়া মেডিকেলত সোমালোঁ বাইদেউক মেডিকেলতে দেখি মই ভাবিলোঁ বাইদেউ বন্ধুজন গুম হৈ নেকি। ক'ত গ'লনো আমি দেখোন, তাৰ কাৰণে ইয়াত ৰৈ আছোঁ। মই তাৰ কাৰণে ৰৈ আছোঁ মানে, তহঁতৰ চিনাকি নে কি? সেইবোৰ আপোনাক পিছত কৈ আছোঁ, আগতে কওক আপুনি কোৱাটাৰত কি দেখিলে। অ' বোপাই, কোৱাটাৰত কি দেখিলোঁ নুসুধিবি আৰু। সেইবোৰ বাহিৰৰ পৰা দেখিয়ে মই একে গোটেই মানুহজনী এনেকুৱা হ'বলৈ ধৰিলোঁ নহয়। দেউতনী নাচিব লাগিল যে, বুজা নাই, গোটেই গা একেবাৰে থৰ থৰকৈ কঁপিবলৈ ধৰিলে। হেৰৌ, ভিতৰলৈ যোৱা সাহসকণ নহ'লগৈ আৰু। মানে মই মেডিকেলত বাইদেউক দেখি লাহে লাহে কোৱাটাৰৰ ফালে আগবাঢ়িলোঁ নহয়, হৈ যে আমাৰ পুৰণা গছজোপা, পুৰণা গছজোপাৰ ওচৰৰ পৰা চাই দেখিছোঁ হেৰৌ আছে বন্ধুজন। অঁ, ইয়াই ভিতৰতে থাকিব চাগে, আৰু ক'ত থাকিব, কাৰণ গাড়ীখন বাহিৰতে আছে নহয়। মই তাৰপিছত ভালকৈ চাই দেখিলোঁ আৰু কোৱা তাৰ দুৱাৰখন বন্ধ। তাৰপিছত আপুনি কি দেখিলে? ইয়াই তাৰপিছত আৰু কি দেখিলো, মোৰ আৰু ভিতৰলৈ যাবলৈ সাহস নহ'ল হেৰৌ, বাহিৰৰ পৰাই এইফালে বাট ল'লোঁ আৰু। তাৰমানে আপুনি কোৱাটাৰলৈ নগ'লে? ৱাই, তই এইবোৰ কি কথা কৈছ হয়নে? এখন ঘৰত এহাল ডেকা গাভৰু তেনেকৈ দৰ্জা মাৰি সোমাই থাকিব, আৰু সেই তাতে ছোৱালীজনী আগৰ পৰা একে নাম থকা ছোৱালী, মই জকত পৰিবলৈ দৰ্জা খুলি মৰিলেহে হ'ব। আৰু সেইবিলাক আমাৰ নিচিনা তিৰোতা মানুহে দেখাও পাপ শুনাও পাপ, সেইকাৰণে লগে লগে আৰু মই ঘৰৰ ফালে কোবা কোবি বাট ল'লোঁ। অ' বোন, আগলৈ আৰু এইবিলাক জেগালৈ মোক আৰু নপঠাবি দেই,
ঐ বাইদেউ কি কলে শুনিলি নহয়? ইয়াই তহঁতক একেবাৰে নিজৰ বুলিহে কথাখিনি কলো। তহঁতে আকৌ মই কৈছো বুলি গাঁৱত একেবাৰে ফুটাই নুফুৰিবি। আপুনি নিশ্চিন্ত হৈ থাকক, এই কথা আমাৰ মুখৰ পৰা কেতিয়াও লিক নহয়। দে বাৰু, তেনেহলে মই আহিছো। ঠিক আছে, যাওক, পিছত আমাৰ প্ৰয়োজন হলে আপোনাক আমি মাতি দিম। ও আই, এইবোৰ কামত আৰু মোক দ্বিতীয় দিন নেমাতিবি দে। হে ভগৱান, আজিকালি যে কি দিনকাল হ'ল! এই অঞ্চলটো কি হৈছে আৰু মই একো পথ ধৰিব পৰা নাই। আমি সাধাৰণ আশা কৰ্মীহে, এইবিলাক পিছত আৰু মোক আৰু সহায় কৰিবলৈ নেমাতিবি দে। মই একো কৰিব নোৱাৰোঁ আৰু। নহয় মানে বাইদেউ নাথাকিলে দীপাৰ লগত লেকচাৰ মৰা আমেজেই সুকীয়া দেচোন। তাতে তাই গাভৰু ছোৱালী আৰু তোৰ লগততো তাইৰ আগৰ পৰাই ভাল। আলহীজনক অকলে বহাই থৈ আহিছো। আছে, এই হলেও দিয়কচোন, তাই ছোৱালী মানুহ, ডেকা ল'ৰা এজনৰ লগতো কিমান কথা পাতিব। ডেকা ল'ৰা মানে বাইদেউ আপোনাৰ চাগে ভাই, নতুবা আপোনাৰ শহুৰৰ ঘৰৰ ফালৰ চাগে। মোৰ সম্বন্ধীয় বা শহুৰৰ ফালৰ এনে কোনো মানুহ নাই যে যোনে মোক ইয়াত বিচাৰি আহি মোৰ খবৰ ল'ব। মই আচলতে বৰ অকলশৰীয়া ভূঞাদা। তেনেহ'লে বাইদেউ আপোনাৰ এই আলহীজন মোৰ বৰ ভাল বন্ধু, মোৰ সুখ দুখৰ লগৰী। পিছে বাইদেউ ঘূৰি অহাৰ লগে লগে যে তই গুচি আহিলি, মইনো তাত কি কৰিম? তইনো এতিয়া তাত কি কৰিবি? কাৰণ বাইদেউ গৈ পোৱাৰ পিছততো আৰু তোৰ তাত কাম একো নাথাকে। মানে নহয় মানে বাইদেউ নাথাকিলে দীপাৰ লগত লেকচাৰ মৰা আমেজেই সুকীয়া দেচোন। তাতে তাই গাভৰু ছোৱালী আৰু তোৰ লগততো তাইৰ আগৰ পৰাই ভাল। এটা ৰুমৰ ভিতৰত এজনী গাভৰু ছোৱালীৰ লগত অকলে অকলে লেকচাৰ মৰাৰ আমেজেই সুকীয়া ন? ভূঞাদা, যিকোনো কথা নক'ব দেই, সৰুৰ পৰা ডাঙৰ হ'লোঁ, আজিলৈ কাৰো বাপেকত দাঁত গজা নাই তেনেকে কথা ক'বলৈ। আপুনি মোতকৈ ডাঙৰ, নহ'লে আজিয়ে কিবা এটা হৈ গ'লেহেঁতেন। তাৰ মানে তোৰ খং উঠিছে? কিয় নুঠিব? মই তেনেধৰণৰ মানুহ নহয়, বাইদেউ মোক নিজেই কৈছে বোলো তেওঁ অকলে বহি আছে, খবৰ এটা লৈ আহাচোন, সেইকাৰণে গৈছিলোঁ মই। তাকেইতো মই কৈছোঁ যে তাই অকলে থকাৰ বাবে বাইদেউ তোক পঠিয়াইছে। নহয় হে, বাইদেউৰ এজন বন্ধু আহিছে, দেখা নাই নেকি? তেওঁ তাৰ মানে এতিয়াও যোৱা নাই। বাইদেউৰ চাগে বৰ ভাল বন্ধু ন? নহ'লেনো আৰু দিনটো থকাকৈ ইয়ালৈ আহেনে? ভালনে বেয়া নিজে কথা পাতি নাহে কিয়? মোক কিয় মাৰিছে? মোক আকৌ কেতিয়া মাৰিলো? কিয়, মোক গজাল মাৰি মাৰি কথাবোৰ কৈ থকা নাই? একো কথা বুজি নোপোৱা বুলি ভাবিছে নি? তলা মৰা চকীদাৰ হ'লেও মগজটো তলা মাৰি থোৱা নাই। আমাৰ বেনৰ তলা এতিয়াও খোলা আছে। এইকাৰণেইতো কৈছো, ডাক্তৰনী বাইদেউ মোক মাতি নি নিজ মুখেৰে এই কথাষাৰ কৈছে। এতিয়া সেই বন্ধুজনেও আমাক নিজ মুখেৰে ক'ব লাগিব, সি আচলতে ডাক্তৰনীৰ ওচৰলৈ কিয় আহে, ডাক্তৰনীৰ লগত তাৰ সম্পৰ্ক কি, আৰু আজি দিনৰ দিনটো ডাক্তৰনী মেডিকেলত থকাৰ পিছত সি দীপাৰ লগত গুৱাহাটীত কি কৰি আছে, আৰু দীপাৰ লগত তাক অকলে এৰি ডাক্তৰনী মেডিকেললৈ কিয় আহিল?
তই তাৰমানে তাক বাটত আগুৰি সেইবোৰ কথা সুধিম বুলিয়ে ৰৈ আছ নেকি? তেনেহ'লে কি তাৰ ঘৰলৈ যাব লাগিছিল নেকি? নহয়, মই ক'ব বিচাৰিছো বাটত তেনেদৰে আগুৰি তাক সেইবোৰ কথা সোধাটো ভাল নহ'ব নেকি? কিয় নহ'ব? আরে আমার অঞ্চললৈ প্রতি সপ্তাহতে আহি ছোৱালীৰ লগত সোমাই থকাটো ভাল আছে নেকি? কিন্তু কৰবাৰ কথা গৈ পেলাই যদি কৰবাত পৰেগৈ তেতিয়া? কৰ কথা ক'ত পৰে আমাৰ ভবাৰ কোনো প্ৰয়োজন নাই। কৰবাৰ মানুহ আহি যদি ইয়াত এইবোৰ কৰিবলৈ সাহস কৰিব পাৰে আমাৰ এই মুখৰ কথা এটা ক'বলৈ কিয় চিন্তা কৰিব লাগে? নহয়, মই ক'ব বিচাৰিছো কৰবাৰ কথাৰ কাৰণে যদি পাছত গৈ পেলাই এই হাত উঠা উঠি হয় তেতিয়া? হ'বও পাৰে, এইবোৰ কেছত মাৰপিট কৰিলেও মানুহে আমাক বাহ বাহে দিব। এই বৰুণ, তহঁত কিন্তু ভাল কামৰ কাৰণে ৰৈ থকা নাই দেই। কিবা এটা কৰাৰ আগতে দহকৈ চিন্তা কৰি চা, পিছত কিন্তু মাৰপিট হলে ভাবিবলৈ আৰু সময় নাপাবি। মই আহোঁ দে। ঐ, আকৌ কওঁ, ভাবিও চিন্তিও কৰিও কাজ, কৰিও ভাববে না। দেখা যাওক। কি হলনো তোমাৰ ইমান চট ফটাইছা যে? ৰবা হে, এটাৰ পিছত এটা নতুন প্ৰব্লেম। প্ৰব্লেম? কি প্ৰব্লেম? মামাৰ জোঁৱাই একডাল আহিছে, তাক বোলে এতিয়া আকৌ বিজনেছৰ আধা ভাগ লাগে। কাৰ বিজনেছৰ আধা ভাগ? আমাৰ, মানে মামাৰ গোটেইবোৰ বিজনেছৰ আধা ভাগ। এনেকৈ বিচাৰিলেই দি দিবানে? নিদিওঁ, কিয় দিম? নিদিওঁ বুলি কোৱাত সি আকৌ কৰ্টৰ ভয় দেখুৱাই। সি যদি সঁচাকৈয়ে কেছ দি দিয়ে আৰু কৰ্টেও যদি মামাৰ আটাইবোৰ সম্পত্তিৰ অধিকাৰ অৱতিকা ভাগ দি দিয়ে? মোৰ কথা নুশুনা নহয়, কেতিয়াবাৰ পৰাই কৈ আছো যে বিজনেছ, প্ৰপাৰ্টি এই আটাইবোৰ নিজৰ নামলৈ কৰি লোৱা নাই, কোনো গুৰুত্বই নাই। তুমি অকল তোমাৰ মাৰাৰ কথাহে শুনা। পাৰিলেতো আজিয়ে মোৰ নামত কৰি লওঁ, কিন্তু মামীয়ে আমাক লিখিওতো দিব লাগিব না। লিখাই লোৱা আকৌ, ইমান দিনে এই সৰু কামটো মামীৰ পৰা কৰাই ল'ব পৰা নাইনে? কেনেকৈ কৰাবা, বুঢ়ীয়ে এইবোৰৰ কথা শুনিলেহে এতিয়া আশা কৰি আছে যে নাতিয়েকে আহি চব চিজিল লগাই দিব। কিডাল চিজিল হ'ব? বৰ্ণিল যদি এখন ঘৰলৈ কোনোবাদিনা ঘূৰি আহে তেতিয়াহ'লে আমাৰ চব খেলি মেলি হৈ যাব। এতিয়াও সময় আছে, তেনেকুৱা কিবা এটা হোৱাৰ আগতেই এই প্ৰপাৰ্টি বিজনেছ আটাইবোৰ নিজৰ নামত টেক অভাৰ কৰাই লোৱা, পিছত কিন্তু পস্তাব লাগিব। কৈ থলো চব ঠিকেই আছিল নহয়, ইমান বছৰে ইমান ধুনীয়াকৈ চলি আছিলোঁ, এতিয়া যে ক'ৰ পৰা এই জোৱাইকডাল আহি ওলালহি, কোনে যে তাৰ মূৰত এই পোকটো সুমুৱাই দিলে? মালিক নোহোৱা বস্তুৰ ওপৰত সকলোৰে চকু থাকে, লোকৰ বস্তু এটা ইমান সহজে গ্ৰাস কৰিব পাৰিম বুলি কেনেকৈ ভাবিব? এতিয়া আকৌ অৱন্তিকাৰ হাজবেণ্ডটোকো এসোপা কিবা কিবি দিব লাগিব, অৱশ্যে হজমে কৰি পেলালে আগৰ ৰূপা। আজি অৱন্তিকাৰ হাজবেণ্ড আহিছে, কাইলৈ আহক ঝৰ্ণা, পৰহিলে আকৌ সেই সীমান্ত বোলাজন আহক, এনেকৈ কিমানক দি থাকিবা? নাই নাই, এনেকৈ হাতত অহা বস্তু বিলাই থাকিব নোৱাৰি, মই কাকোৱে একো নিদিওঁ। শুনা, এই বিজনেছ কোম্পানী এইবোৰ কি হয় হৈ থাকক, যিমান পাৰা সোনকালে গোটেই টকা পইচাবোৰ তোমাৰ আৰু মোৰ একাউণ্টলৈ ট্ৰান্সফাৰ কৰা। বিজনেছ ডুবিলেও দিব, এটলিষ্ট টকাখিনি আমাৰ হাতত থাকিব। আইডিয়াটো বেয়া নহয়, কিন্তু এই মেনেজাৰটোৱে বিৰাট জেং কৰে নহয়। কি মানুহে তুমি, এটা সাধাৰণ মেনেজাৰক হেণ্ডেল কৰিব নোৱাৰা? তুমি নোৱাৰা যদি কোৱা, মই বিজনেছত হাত দিওঁ, তেনেকুৱা এশটা মেনেজাৰক আঙুলিৰ তিলিকত উৰুৱাই দিব পাৰোঁ। তোমাৰ নাথাকিব পাৰে, বাট মোৰ সেইকণ কেপাচিটি আছে। বলিত পুরী কাঁদে কিয়া
लोटस मैट जेल SPF 50 ये क्रीम नहीं इनोवेटिव लाइटवेट जेल है जो इजीली एब्जॉर्ब हो जाए। स्मॉल म्यूचुअल फंड सही है। आइडिया 4G मैन फोर्स कंडोम आरु इंडिका इजी हेयर कलर।